হাই মাই লাভছ, পুনৰ এটি ৰিকুৱেষ্টেড টপিক লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকৰ মাজৰ কেইগৰাকীমান দৰ্শকে মোক কুৱেশ্যন কৰিছিলে যে মোৰ স্কিনখন কেনেকৈ ইমান গ্ল' কৰে আৰু মোৰ স্কিনখনত দাগ নাই, তাৰ কাৰণে মই কি কি কৰোঁ। মানে আজিৰ ভিডিঅ'টো হ'ব মোৰ ৰূপ চৰ্চাৰ ওপৰত। ইয়াৰ প্ৰথম আনচাৰটো হ'ল জেনেটিক, মানে এয়া মই মোৰ মা দেউতাৰ পৰা পাইছোঁ। আৰু বিশেষকৈ মোৰ মাৰ স্কিনখন ইমানেই ধুনীয়া, মোতকৈও ধুনীয়া, আৰু এতিয়াও মাৰ স্কিনখন দেখিলে একদম পকা কাশ্মীৰী আপেল যেন লাগে, পিংকিছ, একদম গ্ল' কৰে, ইমান ধুনীয়া। ছেকেণ্ড আনচাৰটো হ'ল পানী। হয়, পানী বহুতেই জৰুৰী হয় আমাৰ শৰীৰৰ কাৰণে। যদি আপোনালোকে ডেইলি 2.5-3 লিটাৰ ৱাটাৰ খাব পাৰে, তেতিয়াহ'লে আপোনালোকৰ বডিৰ পৰা টক্সিনছ বাহিৰ হ'ব। আপোনালোকৰ বডিৰ যিবোৰ ৱেষ্টেজ আছে, যিবোৰ বস্তু আমাক নালাগে, সেইবোৰ শৰীৰে বাহিৰ কৰিব। সেইকাৰণে ডেইলি 3 লিটাৰ ৱাটাৰ খোৱা কৰক। থাৰ্ড আনচাৰটো হ'ল ৱৰ্কআউট, য়োগা এক্সাৰচাইজ। য়োগা এক্সাৰচাইজ কৰিলে আমি খুব ঘামো, নহয়নে? আমাৰ শৰীৰে শ্বেট কৰে, আৰু শ্বেটিং মানে হ'ল আপোনাৰ শৰীৰৰ অদৰকাৰী বস্তুবোৰ বাহিৰলৈ ওলাই যায়। আপোনালোকে মন কৰিবচোন, ৱৰ্কআউট কৰাৰ পিছত স্কিনখন কিমান ধুনীয়া গ্ল' কৰে। সেয়া পষ্ট ৱৰ্কআউট গ্ল', আৰু সেই যে গ্ল', সেয়া আপুনি কোনো মেকআপৰ লগত তুলনা কৰিব নোৱাৰে, সেইটো ভিতৰৰ পৰা আহে। আৰু ফোর্থ আনসারটো হল টোপনি, রাতির 8 ঘণ্টা টোপনি। কিন্তু সচাকে কবলে গলে মোৰ 8 ঘণ্টা টোপনি কেতিয়াও নহয়, মই বহুতেই কম টাইম হ'ল, বাকি সব ধুনিয়াকে ম্যানেজ কৰোঁ মই, কিন্তু টোপনি মোৰ খুবেই কম, বহুতেই কম। কিন্তু তথাপিও বেলেন্স হৈ যায় বেলেগ বস্তুৰ লগত। কিন্তু আপোনালোকে ট্রাই কৰিব যাতে ডেইলি ৰাতি 8 ঘণ্টাকে শুয়ে, আৰু শোৱা টাইমটো অকণমান সোনকালে কৰিব। এয়া নহয় ৰাতি 2-3 বজাত শুই আপোনালোকে দুপৰীয়া 11-12 বজাত উঠিছে, সেয়া একচুৱেলি আমাৰ শৰীৰৰ কাৰণে হেল্ডি নহয়। ঠিক আছে, এইখিনি বুজি পালে আপোনালোকে? যিহেতু স্কিন কেয়াৰৰ কথা পাতি আছিলোঁ, এতিয়া মই আপোনালোকক জনাম মই কি ইউজ কৰোঁ ঘৰতে সহজতে পোৱা বস্তু যিটো আপুনি ডেইলি ইউজ কৰিব পাৰে। মই কি ফেচ ৱাশ্ব ইউজ কৰোঁ, টোনাৰ, ছিৰাম, ময়শ্চাৰাইজাৰ, ছানস্ক্ৰীন লোচন, সেইবোৰৰ কথা এইটো ভিডিঅ'ত নাপাতোঁ, তাৰ কাৰণে মই এটা বেলেগকৈ ভিডিঅ' বনাম। এই বস্তুবোৰ সলনি হৈ থাকে, বতৰৰ লগত সলনি হয়, কেতিয়াবা এক্সপেৰিমেণ্ট চলাবলৈ নতুন কিবা এটা কিনি আনো, সেইবোৰ পিছৰ কথা। কিন্তু এটা বস্তু এতিয়ালৈকে যিটো চেঞ্জ হোৱা নাই, সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজি। আজি যিটো ফেচ পেকৰ কথা মই আপোনালোকক ক'ম, সেইটো মই ইউজ কৰা অলমষ্ট 10 বছৰ হ'ল, তাতকৈ বেছিয়ে হ'ব চাগে। নো ডাউট মাজে মাজে গেপ হয়, কিন্তু মই এইটো মোৰ ৰেগুলাৰ স্কিন কেয়াৰ ৰুটিনত এড কৰিবলৈ, মেইনটেইন কৰিবলৈ চেষ্টা কৰোঁ। তেন্তে বলক আমি প্ৰথমতে মুখখন ধুই ল'ব লাগিব, ফেচ ৱাশ্ব কৰিম। ফেচ ৱাশ্বৰ কাৰণে আপোনালোকে ইউজ কৰিব পাৰে যিকোনো এটা মাইল্ড ক্লিনজাৰ। মই ইউজ কৰিম চিটাফিল ক্লিনজাৰ। ইয়াৰ আগতে মই ফাষ্ট ফৰ্ম বুলি এটা ক্লিনজাৰ ইউজ কৰিছিলোঁ, মোৰ স্কিন ডক্টৰে সেয়া মোক প্ৰেছক্ৰাইব কৰিছিলে। সেইটো খতম হোৱাৰ পিছত মই এইটো কিনিছোঁ, আৰু এইটো খুবেই ভাল লাগিছে মোৰ, মাইল্ড হয় বহুত। মুখখন ধুই আহিছোঁ, আৰু যেতিয়া আপোনালোকে মুখখন ধুৱে তাৰ লগত ডিঙিটো ধুবলৈ নাপাহৰিব, আৰু এনেকৈ পেট ড্ৰাই কৰিব লাগে, মোহাৰি মোহাৰি কেতিয়াও আপোনালোকে শুকুৱাব নালাগে স্কিন। দেন এই ফেচ পেকটো বনাবলৈ মই লওঁ 2 স্পুনছ বেচন, আৰু 2 স্পুনছ দৈ। যদি 2 স্পুনছ কম যেন লাগে, তেতিয়াহ'লে আপোনালোকে 1 স্পুন এড কৰিব পাৰে আৰু, কাৰণ বেছি ড্ৰাই হ'ব নালাগে। মই 3 স্পুন কৰি দিছোঁ। এতিয়া আমি এইখিনি মিক্স কৰিম, আৰু এয়া ৰেডি। খুব গৰম পৰিছে আজি, বৰষুণ দিব যেন পাইছোঁ দিল্লীত। এতিয়া মই এয়া এপ্লাই কৰিম, য'তে মন যায় এপ্লাই কৰিব পাৰে, মুখ, ডিঙি, হাত, ভৰি চবতে। মই গোটেই বডিত মেছাজ দিওঁ। প্ৰথমতে এনেকৈ লগাই লৈছোঁ, ডিঙিটো লগাই লৈছোঁ। যিকোনো ফেচ মাস্ক যেতিয়া আপোনালোকে এপ্লাই কৰে মুখত, ডিঙিত লগাবলৈ নাপাহৰিব, কাৰণ ডিঙিটো এক্সপ'জ হৈ থাকে। চাৰ্কুলাৰ মোশ্যন, মানে ঘূৰণীয়াকৈ। বৰষুণ ষ্টাৰ্ট হৈ গ'ল,
দৈ লগালে স্কিনখনে ময়শ্চাৰ পায়, স্কিনখন হাইড্ৰেট হয় আৰু ইয়াৰ লগতে স্কিনৰ যি ইলাষ্টিচিটি সেয়া মেইনটেইন হৈ থাকে। চকুৰ ওপৰৰ অংশখিনি আমি এভইড কৰিম, ইয়াতে নলগাওঁ হা। কপাল দৈ লগালে স্কিনৰ পোৰ্চবোৰ টাইট হ'ব, স্কিনত বয়সৰ প্ৰভাৱ দেৰিকৈ পৰিব, ইয়াৰ বাহিৰেও স্কিনত থকা পিগমেণ্টেশ্যন, ডেলনেছ আৰু ডাৰ্ক চাৰ্কেলবোৰ ৰিমুভ হ'ব। বেক চাইডতো লগাব, কাৰণ এইখিনি অংশটো বহুত টেনিং হয়। বেচন লগালে ৰ'দে পোৰা দাগবোৰ নাইকিয়া হ'ব, স্কিনৰ কালাৰ লাইট হ'ব, স্কিনত যদি বহুত অইলিনেছ আছে সেয়া কমিব। বেচন লগালে পিম্পল নোলায়, বেচনে এটা স্ক্ৰাবৰ কাম কৰে, মানে আপোনাৰ স্কিনত থকা সেই ডেড চেলছবোৰ ৰিমুভ কৰাত বেচনে সহায় কৰিব। এই মাছাজটো আপোনালোকে খুব আৰাম আৰামকৈ কৰিব, আঙুলিৰে বেছি প্ৰেছাৰ নিদিব। এনেকৈ 2-3 মিনিট মাছাজ দিয়াৰ পিছত এইখিনি অকণমান শুকাব দিম, কমপ্লিটলি নহয় হা, অকণমান জাষ্ট। এতিয়া ৰৈ যোৱা মাস্কখিনি ইউজ কৰিম হাতত। ৰিচেণ্টলি মই উত্তৰাখণ্ড গৈছিলোঁ, ইমান ধুনীয়া বতৰ, ইমান ঠাণ্ডা বতাহ, কিন্তু বাপৰে প্ৰখৰ ৰ'দ। সেই ৰ'দত 5 ডেইজ মানে ডেইলি ৱাটাৰফলত গা ধুব গৈছিলোঁ, ইমান বেছি ছানবাৰ্ণ হৈছে, ছান টেন আহি পেলাই অৱস্থা বেয়া, দিল্লী আহি পেলাই ইমান দুখ লাগিছে, কি কৰোঁ স্কিনৰ। পিগমেণ্টেশ্যন হৈ গৈছিলে পুৰা স্কিনত, ব্লেক ব্লেক স্পট। তাৰপিছত মই গ'লোঁ লিপি গুপ্তাৰ ওচৰলৈ, মোৰ ফেমিলি ডক্টৰ হয় স্কিন কেয়াৰ, তেখেতে মোক দিছে 5টা অইণ্টমেণ্ট। আৰু কস্মেটিক প্ৰডাক্টবোৰৰ ইমান দাম, ইউজ কৰিছোঁ, চাওঁ কেনেকুৱা, এতিয়ালৈকে ৰিজাল্ট পোৱাহি নাই, গম পোৱা নাই। এয়া মই উত্তৰাখণ্ডৰ পৰা আহি লগোৱা ষ্টাৰ্ট কৰিছোঁ আৰু মোৰ ফিল হৈছে অলপ অলপকৈ লেয়াৰবোৰ নাইকিয়া হ'ব ধৰিছে, কাৰণ ছান টেনিং পাৰ্মানেণ্ট নহয়, সেয়া গুচি যায় টাইমৰ লগে লগে। দেন আচ্ছা হা, পিঠিখন থাকি গ'ল দেই, সেয়া মই মাক ক'ম, মায়ে মোক মাছাজ দি দিব, আপোনালোকে কাৰোবাৰ হেল্প ল'ব পাৰে, যিহেতু কৰিছোঁ ফুল বডিৰ কাৰণে কৰিম। আৰু লগতে এয়া আপোনালোকে এপ্লাই কৰিব পাৰে ভৰি দুখনত, কাৰণ ভৰি দুখনতো বহুত বেছি ছান টেন হয়। এতিয়া মই গা ধুবলৈ যাওঁ আৰু মই ঠাণ্ডা পানী ইউজ কৰিম এয়া ধুবলৈ, কাৰণ ফেচ পেক সদায় ঠাণ্ডা পানীৰে ধুব লাগে। আৰু গা ধুই উঠি মই মুখত প্ৰথমতে ইউজ কৰিম টোনাৰ, তাৰপিছত ছিৰাম, তাৰপিছত যিকোনো এটা ক্ৰীম মই যিটো ইউজ কৰোঁ ঘৰত। আৰু যদি বাহিৰলৈ ওলাই যায় তেতিয়াহ'লে ছানস্ক্ৰীন লোচন কেতিয়াও নাপাহৰিব, 40+++ নাইবা 50+++ PF থকা ছানস্ক্ৰীন লোচন ডেইলি লগাব। এয়া মই এতিয়া 5 মিনিটছমান শুকাব দিম, তাৰপিছত গা ধুম, আৰু গা ধুই আহি কিন্তু মই ভিডিঅ' নবনাওঁ, ৰিজাল্ট আপোনালোকে দেখিব, ইউজ কৰি চাওক, ডেইলি ইউজ কৰিব পাৰে। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।